Hello, Bunokal, good morning. So, as you detailed in so as you আমি ঘৰত যাব মানে ৰেডি হৈছো এতিয়া প্ৰায় সময় হৈছে 3:50 so 3:50 হল so আমি 6:00 বজাত ইয়াৰ পৰা ৰেডি বিজয় বাকিবোৰ দেখুৱাই আছো সো তেওঁলোকেও ৰেডি হৈছে এয়া বিটু I am going to Chandigarh airport. So, I am going to go to the summit. So, I am going to go to the cursor. So, I am এতিয়া আমাৰ টিকেট চেক কৰিলে সো এতিয়া আমি ইয়াতে লাইন পাতিব লাগিব সকলো লাইন পাতিছে বাকি ইয়াতে এনেদৰে আৰু আছো এতিয়া বোর্ডিং পাছ লৈ ললো ইয়াতে বেগটো যেটো মুট্ৰ লৈছিলে সো হেতু জমা দিলো ইয়াতে সো ইয়াতে এতিয়া আগৰ প্ৰসেছ এতিয়া মোৰ গেট নম্বৰ কিমান মোৰ গেট নম্বৰ 4 দিছে সো ইফালে যাম তোৰ কোনটো গেট নম্বৰ সারি I am going to check the security. And belt, but the charger is so extra. So, I'm going to go to the second office. I'm going to get to the other people. Yet, every good Dukan said, Yet, they are Dukan. We like Akur Dukan. Baki Bundugas and I, that is here. Turn back to IEC. So, yeah, another day. I got in a good idea. I'm going to get number 4. This area is here. কোন ফালে আছে সঞ্জীব সো আগৰ পিনে আছে আৰু সো গৈ আছো এনেদৰে এতিয়া আমি ফ্লাইটৰ কাৰণে অপেক্ষা কৰিছো এতিয়া ফ্লাইটৰ টিকেট আমাক গেট দিছে ইয়াতে বহি আছো এতিয়া বাকী গৰু এনেদৰে বহি আছে আমি গৈ আছো ইয়াতে বিল পে কৰিছো সো তাৰ হিচাপ কৰিছে মানে কিমান হয় সো এতিয়া মাত্ৰ ফ্লাইটৰ গেট কৰি দিয়া নাই এতিয়া ৰখি আছো ইয়াতে এনেদৰে 2005
সেয়া এনেদরে লাইন পাতি সেয়া দেখি ব্রো এনেদরে লাইন পাতি সেয়া সময় আছে বাকি বন্ধু কেইজন আগত আছে ইহঁতে আগতে সোমাল ফাইনেলি ফ্লাইটত বহি গ'লো এতিয়া চ' এনেদৰে বাকী পুৰা এনেদৰে বহিছে ইয়াতে কিন্তু বাহিৰত গৰম আছে বাহিৰত কিনিব লাগে এতিয়া বাহিৰত গৰম আছে আমি যে হিমাচলৰ পৰা হিমাচল ইমান দিন থাকি আহিছো গৰম গৰমৰ চেহেৰা দেখা নাই এতিয়া প্ৰতি গৰম বাঢ়ি পাই পাই ইয়াতে এতিয়া গৰমত থাকিব লাগিব ইয়াত যিটো একদম এক্সাইটেড ফাইনেলি আসাম চ' এতিয়া আমি এতিয়া বেগ কালেক্ট কৰিবৰ কাৰণে গৈ আছোঁ এতিয়া আমাৰ দুই নম্বৰত ইয়াতে আমি বেগ কালেক্ট কৰিবলৈ গৈ আছোঁ যাব শুনে ইয়াতে আহিছে মোৰ বেগটো আহিছে অঁ এতিয়া আমি বাছ ষ্টেণ্ডলৈ গৈ আছোঁ চ' কোনো কোনোবা আছে তেজপুৰৰ কোনোবা আছে ৰঙিয়া চ' এনেদৰে আমি এতিয়া বাছ ষ্টেণ্ডত গৈ আছোঁ তাৰপৰা আমি ঘৰলৈ যাম এতিয়া এয়া প্ৰায় এতিয়া আহি পালোঁ এতিয়া প্ৰায় 24 ঘণ্টা দীঘলীয়া যাত্ৰাৰ অন্তত এতিয়া ফাইনেলি ঘৰ আহি পালোঁ চ' এতিয়া ভাল লাগিছে চ' এতিয়া অলপ ৰেষ্ট ল'ম যিহেতু বহুত টোপনি ধৰি আছে লগতে আপোনালোকক যাতে এনেদৰে অহাবাৰ যিবিলাক ল'ৰা ছোৱালী এইবাৰ SSCGDত মেডিকেলৰূপে এডমিট কাৰ্ড মুকলিছে চ' তেওঁলোকৰ যাতে অহাবাৰ এনেদৰে মিড টাৰ্ম ব্ৰেক আহিব পাৰে আশা ৰাখিছোঁ আৰু আজিৰে পৰা আপোনালোকৰ SSCGD মেডিকেলৰ ৰিলেটেড যিবিলাক ভিডিঅ' দিব লগা আছে বা আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিছিলে মই সময়ত অহাবৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ চ' এইকেইদিন আপোনালোকৰ বাবে ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম চ' এইখিনিয়ে আছিলে চ' আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত হ'লোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই বাই